গাইজ এয়া চাওক এটা গ্ৰাইণ্ডাৰ মেচিন বা কাটিং মেচিন বুলিও ক'ব পাৰি চাওক ই সকলো ধৰণৰ বস্তুৱে কাটিব পাৰে যিকোনো বস্তু তো ইয়াৰ ভিতৰত কি এনেকুৱা বস্তু আছে যাৰ সহায়ত ই সকলো ধৰণৰ বস্তু কাটিব পাৰে তো আজি এই ভিডিঅ'টোত মই এই গ্ৰাইণ্ডাৰ মেচিনটো আপোনালোকক খুলি মেলি দেখুৱাম যে ভিতৰত এটা এটা পাৰ্টছ যে কেনেকুৱা কি থাকে ইয়াৰ ভিতৰত আৰু এটা কথা ইয়াৰে মেইন বস্তুটো হ'ল যে এয়া চাওক ই 11,000 RPMত ঘূৰে অৰ্থাৎ এক মিনিটত এই যিখন ব্লেড আছে 11,000 বাৰ ঘূৰিব ইমাজিন কৰি চাওক চাওক মোৰ লগত এখন এই হেস্কো ব্লেড আছে এই হাতখন যদি আমাৰ কাটিব লগা হয় এনেকে আমি দি থাকিম তাৰপিছত এখন কাটিব তো এনেকে যদি 11,000 বাৰ এক মিনিটত কৰা হয় তো অবভিয়াছলি ই কিমান ইজিলি কাটি যাব এবাৰ ইমাজিন কৰি চাওক তো মূল মন্ত্ৰ ইয়াৰ এইয়ে তো কি মেচিন কি বস্তু কি পাৰ্টছে এই ব্লেডখনক 11,000 বাৰ এক মিনিটত ঘূৰাবলৈ সহায় কৰে বলক আমি চাই লওঁ তো প্ৰথমতে আমি ব্লেডখন খুলি ল'ম ইজিলি এনেকৈ খুলি যাব চ' ব্লেডখন আমি খুলি ল'লোঁ দেন এই যিটো আছে এই লকটোও খুলি ল'ব লাগিব বাছ এইখনো খুলি গ'ল এটা স্ক্ৰু অলৰেডি খুলি গৈছে তো যি কি নহওক এটা দুটা তিনিটা বাছ এতিয়া ফাৰ্ষ্ট এইটো আমাৰ হেড চাওক ইয়াতে এটা বিভিল গিয়াৰ লগোৱা আছে এতিয়া আমি এই মেচিনটো ঘূৰাম এই যিটো শ্বাফ্ট আছে এই শ্বাফ্টটো ঘূৰিব আৰু এই শ্বাফ্টটোৱে এই আমাৰ যিখন গিয়াৰ আছে এই গিয়াৰখনক ঘূৰাব মই দেখুৱাই দি আছোঁ প্ৰথমতে এবাৰ মেচিনটো মই লগাই আপোনালোকক দেখুৱাই দিওঁ তো যি কি নহওক হেণ্ডেলটো খুলি লওঁ দেন ইয়াতে 4টা স্ক্ৰু আছে এই 4টা স্ক্ৰু খুলিলেই আমাৰ এইটো খুলি যাব গোটেইখিনি 4টা খুলি গ'ল আৰু ইয়াতে 2টা আছে বেক চাইডে চ' খুলি গ'ল গোটেইখিনি এতিয়া চাওক এইটো হ'ল ইয়াৰ চুইচ চ' এয়া চাওক এইটোৱে হ'ল মেইন মাল এটা গ্ৰাইণ্ডাৰ মেচিনৰ চাওক এইটো আৰ্মেচাৰ হয় ছেইম এনেকুৱা ধৰণৰ আৰ্মেচাৰ আমাৰ ড্ৰিল মেচিনতো আছে ড্ৰিল মেচিনতো সাধাৰণতে লগভাগ ছেইম ইয়াতে এনেকুৱা আৰ্মেচাৰ বা ছেইম পাৱাৰৰ মটৰে দিয়া থাকে বাট ইয়াতে গিয়াৰ ৰেচিঅ' লগাই ইয়াতে পাৱাৰটো বঢ়োৱা হয় আমাৰ ড্ৰিল মেচিন ফুটা কৰিলে বহুত পাৱাৰৰ প্ৰয়োজন হয় তো যাৰ কাৰণে গিয়াৰ লগাই পাৱাৰটো বেছি কৰি দিয়ে পাৱাৰ মানে অৰ্থাৎ টৰ্ক চ' যি কি নহয় চ' দেখা পালে আৰু ইয়াৰ ভিতৰত কি আছে চাওক ইয়াতে কইল আছে ইয়াত চাওক ইয়াতে দেখিবলৈ পাইছে কইলৰ বাইণ্ডিং কৰা আছে এনেকৈ ইয়াতে কোনো ধৰণৰ মেগনেট দেখিবলৈ পোৱা নাযায় ডিচি মটৰতো এনেকুৱা ধৰণৰ আৰ্মেচাৰ দেখিবলৈ পোৱা যায় ডিচি মটৰত আমাৰ মেগনেট থাকে ইয়াতে মেগনেটৰ সলনি এনেকুৱা ধৰণৰ কইল ব্যৱহাৰ কৰা হয় তো বেচিকেলি এটা এংগেল গ্ৰাইণ্ডাৰৰ মেচিনৰ ভিতৰত এইখিনিয়ে পাৰ্টছ থাকে ফাৰ্ষ্ট ইয়াত দেখিবলৈ পালে যিটো হেড আছে হেডত এনেকুৱা ধৰণৰ গিয়াৰ দেখিবলৈ পাব দেন ইয়াতে আমাৰ এটা পিনিয়াম আছে ইয়ে এই আমাৰ গিয়াৰটো ঘূৰাই চাওক যেতিয়া মই এইটো ঘূৰাম চাওক এইটো ঘূৰিলে এইটো ঘূৰিলে চ' হেডত আপোনালোকে বেচিকেলি এইখিনিয়ে বস্তুৱে দেখিবলৈ পাব এণ্ড দেন তাৰপিছত বডিত আপোনালোকে এটা ইমান ডাঙৰ এটা আৰ্মেচাৰ দেখিবলৈ পাব আৰু ভিতৰত চাওক কইল বাছ এইখিনিয়ে আৰু আপোনালোকে টেইলত কিছুমান বস্তু দেখিবলৈ পাব ইয়াতে চাওক আমাৰ চুইচ আছে এণ্ড ইয়াতে কাৰ্বন আছে এই কাৰ্বন দুটা ইয়াতে এনেকৈ লাগি যায় এয়া চাওক দুটা চাইডে দুটা কাৰ্বন এনেকৈ লাগি যায় আৰু ই ঘূৰি যায় চ' এইখিনিয়ে আছিলে আৰু তো এতিয়া মই এইখিনি এছেম্বল কৰোঁ তো যি কি নহওক কেনেকুৱা লাগিছে আপোনালোকক এই ভিডিঅ'টো আপোনালোকে নতুন কিবা দেখিবলৈ পাইছেনে এই ভিতৰত যিবোৰ বস্তু আছে আগতে দেখি পাইছিলেনে যদি পোৱা নাই আৰু যদি কিবা নতুন দেখিবলৈ পাইছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰক আৰু এনেকুৱা ধৰণৰ
আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে যদি অসমীয়াতে চাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' আজিলৈ ইমানে, লগ পাইছোঁ নেক্সট ভিডিঅ'ত।